নমস্কাৰ বন্ধুসকল মই আজি শিৱসাগৰত আছোঁ আজি আমাৰ বনিজোঁৱাই তেখেতে কবিতা আটি আবৃত্তি কৰিব কবিতা আটি আপোনালোকে সকলোৱে ধৈৰ্য সহকাৰে শুনিব আৰু কমেণ্ট লাইক মোক কৰিব কবিতা কবিতা মই খুব ভাল পাওঁ কবিতা মই নিজে লিখোঁ আৰু মই কবিতা আবৃত্তি কৰি কৰোঁ আজি মই ধনশিৰি পানে কবিতা আজি বহুদিন আগতে রচিছিল কবিতাটকে মই আজি আবৃত্তি করবো কবিতাটির নাম হয়েছে ধনশি কবিতা মই নবুজু কুয়া শুনো কবিতা হেরু হৃদয়ের স্পন্দন কি মই হৃদয়ত কবিতা নাই আছিল আসিল ফরিং ফুটা জুনা কিন্তু কিন্তু দুকুলি টকার বাদত কাহারি বাই হেরুয়ালো মূর হৃদয়ের ঘর বাড়ি তথাপিও জীয়াই আছিল প্রাণেই স্বপ্ন কিন্তু সখি তুমিতো প্রাণেই নোহা প্রাণেই চিঁয়র শুনু মই মাৰবোৰ এৰি থৈ মই থাপ মেলিল এটা প্ৰেম এটা সপনি জিয়াই ৰাখিবলৈ হেনো এটা ঘৰৰ প্ৰয়োজন প্রয়োজন পাৰতেই পারতেই এটা ঘৰ হাজি। কত জোনাকে সাধু কব কবিতা আৰি দলঙতেই বহি তোমাৰ বুকুত কবিতা গাম কবিতা গাম নতুন সূৰ্য উদয় হব ইন্দৰ মালতীৰ কলিবোৰ ফুলি উঠিব পাহিয়ে সুভাগ পিলাব আজি ধনশিৰি নদীৰ গৰা খহিছে মোৰ সপোন খহিছে সেয়েহে আজি মই কবিতা নুবুজা মানুহ ইয়াৰ পাছত মই আৰু এটা প্ৰেমৰ কবিতা আবৃত্তি কৰো প্ৰাণখনেহিছিলা তোমাৰ হাঁহিয়ে মূৰ্ হমকাৰ তুলিছিল মন হৈছিল ছিঙালু সেইদিনাই বিচাৰি পাইছিলো জীৱনৰ মাদকতা কিন্তু কিন্তু আজি কি দেখিছো এয়া তোমাৰ চকুত বৰ্ণ নামিছে হাঁহিত পণ্ডিত হোৱা গোলাপবোৰ বেদনাত জয় পৰি গৈছে মৰষাৰ ফুলৰ সুৰহ বিলাবলৈ গৈ তুমি ব্যৰ্থতাৰ সন্মুখীন নহবা আৰু ভাগি পৰিবা নমস্কাৰ ধন্যবাদ আপোনালোকে সকলোৱে মোৰ কবিতাটো শুনিব আপোনালোক সকলোৰে মোৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিব আপোনালোকে কবিতাটি শুনিলে ইমান ধুনীয়াকৈ কবিতাটি উপভোগ কৰিলে তেখেতলৈ মই বহুত বহুত ধন্যবাদ দিছোঁ ভৱিষ্যতত আৰু ভাল ভাল কবিতা আবৃত্তি কৰিব মোৰ চেনেলত আপোনালোকে চাই থাকিব পাব ধন্যবাদ জয় অসম